লক্ষিমপুৰৰ বিহপুৰীয়াত নিশা চাঞ্চল্যকৰ ডকাইতি কাণ্ড। চোকা অস্ত্ৰ দেখুৱাই ব্যৱসায়ৰ পৰা কাঢ়ি নিলে কেইবা লক্ষাধিক টকা। বিহপুৰীয়াৰ পুখুৰী পৰিয়া সমীপত গাড়ী ৰখাই প্ৰায় 5-7 জনীয়া এটা ডকাইতৰ দলে চোকা অস্ত্ৰ দেখুৱাই সুৰজিৎ পাল নামৰ ব্যৱসায়ীজনৰ পৰা লুটি নিলে কেইবা লক্ষাধিক টকা। ঘটনাস্থলীত বিহপুৰীয়া আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে। দাদা গাড়ীখন ইয়াত দেখি পালোঁ, দাদাই মোক ছিগনেল দিলোঁ, দাদাই মোক চিঞৰি মাতিলে, দাদাই চিঞৰি মাতিলে মোক ৰখালোঁ, দাদাই মাতিলে, তাৰপৰা দাদাই কৈছে এনেকুৱা তেনেকুৱা কথা, মোৰ ডেকাই দেখুৱাই পইচা লৈ গৈছোঁ। কিমান নিলে বুলি ক'লে দাদাই? সেইটো মোক কোৱা নাই, পইচাটো লৈ গ'ল বুলি ক'লে। তাৰপৰা মই ক'লে তই যা ডুপ্লিকেট চাবি লৈ আহ, মই চাবিটো লৈ আহিলোঁ দাদা, আৰু পইচাটোৰ কথা মোৰ ইমান নাই কোৱা। হ'ব, ঠিক আছে। সুজিত পালৰ পৰা নিলে নহয় জানো? সি কিহৰ পইচা, ক'ৰ পৰা আনিছিলে? এইটো লালুকৰ পৰা, বঙালমৰাৰ পৰা। কিহৰ পইচা সেইটো? কস্মেটিক মাল দিয়ে যে, কস্মেটিক মালৰ পইচা হয় নেকি? কি ল'ৰাৰ নামটো কি বুলি ক'লে? সুজিত পাল। কিমান টকা আছিলে তাৰ হাতত? এইটোতো মই ক'ব নোৱাৰিম, ই ক'ব পাৰিব কিমান কালেকশ্যন আহিছে। কালেকশ্যনৰ পইচা আছিলে নহয় জানো? কি কেনেকৈ খবৰটো পালে আপোনালোকে, কি বুলি খবৰটো পাইছে? নহয় আমিতো আমাৰ তাৰ মানে ইয়াৰ বুলেৰ' গাড়ীৰ ড্ৰাইভাৰ আছে, ই ঘৰত গৈ কৈছে যে এনেকুৱা ঘটনা সুজিতে তাত আছে, তাৰ পইচা পাতি চব লৈ গ'ল। চব লৈ গ'ল। তাৰপৰা আৰু দুটা মানে বাইক ওলা, সিহঁতে মানে হেৰি সি কোৱা মতে আৰু মই দেখাটো যিটো সেইটো হৈছে কি, সিহঁতক দেখিছোঁগৈ, দেখি মানে সিহঁত পক্কা আঁতৰি গ'ল। আমি ভাবিছোঁ সেইখিনি মানে এক্সিডেণ্টটো দিছোঁ, এতিয়া এক্সিডেণ্টটোতো হোৱা নাই, সেইকাৰণে আমাৰ খোজটো কমি গ'ল। কমি যোৱাৰ লগে লগে এই সেইখিনিত মানে যেতিয়া সিহঁত গাড়ী লৈ গুচি গ'ল, গাড়ীখনৰ নাম্বাৰ নেদেখিলোঁ, কালাৰ নেদেখিলোঁ, গাড়ীখন তেতিয়া চাৰে এটামানে হ'ব কিজানি। তাৰপিছত আৰু গৈ মানে আমি পোৱালে গুচি গ'লগৈ, গুচি যোৱাৰ লগে লগে ই নামি আহিছে। কি হ'ল সেই বোলে কি ক'ব আৰু, মোৰ মোবাইল লৈ গ'ল, পইচা লৈ গ'ল, গাড়ী চাবি লৈ গ'ল, আৰু ডেগাৰ দেখাইছে। সি প্ৰথমতে 8 লাখ বুলি কৈছিলে, তাৰপিছতে কোৱা হৈছে যে আঢ়ৈ লাখ। বিল্ডিঙৰ মানে লেবাৰ দুটা আহিলে, সৰু মেচিন ল'ৰা দুটা আহি মোৰ ইয়াত বস্তু ল'লে, শিখৰটিকৈ বস্তু লৈছে, লৈ পেলাই মই তাৰ পইচা ঘূৰাইছোঁ। সি সৰু ল'ৰা, সিফালে কৈছে যে এক্সিডেণ্ট। তাৰপিছত আৰু গ'লোগৈ দুটা কবাকবিকৈ যোৱালে। লখিমপুৰৰ পৰা ইছৰাকুল ইছলামৰ ৰিপৰ্ট, জি নিউজ।